Hi everyone, Daisy this side. Welcome or welcome back to my channel. আশা কৰো সকলোৰে দিনবোৰ ভালে ভালে গৈ আছে। আজি ভিডিওটো আপোনালোকে গম পাইছে এটা বেসিক মেকআপ টিউটোৰিয়েল হয় যেটো আপোনালোকে এটা দেখি আছে হেতুৱে লুক মই আপোনালোকক দেখাম আৰু আজি ভিডিওটো গুটে এটোৰ ওপৰতে হয়। সো একদম বেসিক মেকআপ লুক ডেইলি মেকআপ লুক যেটো আপোনালোকে সদায় ক্যাৰি কৰিব পাৰে। একো মই ফাউন্ডেশন কনসিলাৰ হাইলাইটাৰ মই একো ইউজ নাই কৰা, জাস্ট কেটামান বেসিক প্ৰডাক্টস আৰু Pond's BB cream যেটো আমি সকলোৱে জানো হেতু মই ইউজ কৰিছো এই লুকটো ক্ৰিয়েট কৰিব কাৰণে। সো গুটে ভিডিওটো আপোনালোকে চাই গৈ থাকিব স্কিপ নকৰাকে। সো বেছি দেৰি নকৰো, লেটস গেট স্টাৰ্টেড। সো মই এতিয়া ফেসটো ওয়াশ কৰি ললো আৰু এতিয়া মই লগাম পতঞ্জলিৰ এলোভেৰা জেল। আপোনালোকে যিকোনো ব্ৰ্যান্ডৰ লগাব পাৰে, মই পাৰ্সোনালি এটো ইউজ কৰো, ভাল পাওঁ। সো মই কাৰণে এটো লৈছো আৰু এফৰ্ডেবলও হয়। সো এটো আমি ভালকৈ লগাই লম আৰু লগোৱা লগে লগে আপোনালোকে দেখিব যে এটা শাইন আহে স্কিনটোত। আৰু মই যেতিয়াও ফেস ওয়াশ কৰো বেলেগ একো নলগালেও এলোভেৰা জেলটো মই এপ্লাই কৰো, যেহেতু এটো ময়শ্চাৰাইজিংৰ কাম কৰে। যোনসকলে নাজানে মই কৈ দিওঁ এলোভেৰা জেলটো এজ এ প্ৰাইমাৰো কাম কৰে। সো আপোনালোকৰ কেতিয়াবা যদি প্ৰাইমাৰ নাথাকে বা আপোনালোকে সিম্পল ৰাখিব বিচাৰে এলোভেৰা জেলটো এজ এ প্ৰাইমাৰ ইউজ কৰিব পাৰে। এতিয়া মই লগাম পতঞ্জলিৰে এলোভেৰা ময়শ্চাৰাইজিং ক্ৰীম। এতিয়া মোৰ তাত এটোৱে আছে আৰু মই ভালো পাওঁ এটো ইউজ কৰি। সো সেই কাৰণে মই এতিয়া এটো লগাইছো। আপোনালোকে নিজৰ ভাল লগা ময়শ্চাৰাইজিং ক্ৰীমটো লগালে হ'ল। মেইন থিংটো হ'ল যে আমি ময়শ্চাৰাইজিংটো ভালকে কৰিব লাগে মেকআপ কৰাৰ আগতে, লাগিলে লাইট মেকআপ হওক বা হেভি মেকআপ হওক, বাট আমি এই স্টেপটো স্কিপ কৰিব নালাগে কেতিয়াও। এতিয়া মই ভালকে স্কিনটো ময়শ্চাৰাইজ কৰি ললো আৰু এতিয়া মই লগাম লেকমিৰ 925 ৱেটলেছ মেট মুছ লিপ এণ্ড চিক কালাৰ। এটো মই এনেকে লগাই লম চিকছত, যেহেতু মই এভৰিডে মেকআপ কৰিছো আৰু নেচাৰেল লুক এটা বিচাৰিছো। সো মই ফাৰ্ষ্টতে এটো লগাম আৰু তাৰ ওপৰত মই বিবি ক্ৰীমটো এপ্লাই কৰিম। আপোনালোকে নোজ পাৰ্টটো নাপাহৰিব। আগলে আপোনালোকে দেখিব মই নোজটো লগাইছো টিপটোত। সো হেতু এটা নেচাৰেল লুক এটা দিয়ে। সো আপোনালোকে নোজ পাৰ্টটো কেতিয়াও ইগনোৰ নকৰিব। চিকছত যেতিয়াও আপোনালোকে ব্লাছ লগাই নোজটো অকমান লগাব। মই আৰু অলপ লগাই লৈছো, আপোনালোকে চাই ল'ব কিমান লাগে। যেহেতু বিউটি ব্লেন্ডাৰ দি আমি এপ্লাই কৰি আছো, সো ধুনিয়াকে এপ্লাই হৈ গৈছে। আৰু এটা কথা ধ্যানত ৰাখিব যে বিউটি ব্লেন্ডাৰ কেতিয়াও ড্ৰাই ইউজ নকৰিব। সদায় পানীত তিয়াই কিনে সোক কৰি কিনে পানীখিনি চেপি কিনে ড্যাম কৰি লৈ তাৰ পিছতহে ইউজ কৰিব, তেতিয়াহে বস্তুখিনি মানে মেকআপৰ বস্তুখিনি ভালকৈ ব্লেন্ড হয়। এতিয়া মই লগাম পন্ডছ বেবি ক্ৰীমটো সেম বিউটি ব্লেন্ডাৰটো দি। ইমানখিনি মই লৈছো, আপোনালোকে চাই ল'ব নিজৰ হিচাপত। মোৰ যেহেতু ইমান ডাৰ্ক সাৰ্কেল বা স্পটছৰ প্ৰবলেম ইমান নাই, সো মই এনেকে লগাই লৈছো। আৰু মাউথ এৰিয়া, আইলিড আৰু আন্ডাৰ আই এইখিনি এৰিয়া আপোনালোকে ভালকে লগাব, যেহেতু সেইখিনিত অকমান আমাৰ ডিসকালাৰেশন থাকে। সো সেইখিনি এৰিয়াত আপোনালোকে লগাব নাপাহৰিব। আৰু তাৰ পিছত আমি বিউটি ব্লেন্ডাৰ ডাল দি ধুনিয়াকে মিক্স কৰি লম।
এই ষ্টেপটো অকমান টাইম কনজিউমিং হয় বাট ষ্টিল ধুনীয়াকৈ আপুনি টাইম লৈ কিনে যদি বিউটি ব্লেণ্ডাৰটো দি এপ্লাই কৰে আউটকামটো তিমানেই ভাল হয় জাষ্ট ড্ৰেগ নকৰিব এনেকৈ মই যেনেকৈ দেখাইছোঁ তেনেকৈয়ে কৰিব আৰু মাউথ পৰ্চনত সদায় ধুনীয়াকৈ এপ্লাই কৰিব আইলিড আণ্ডাৰ আই এইখিনি ধুনীয়াকৈ এপ্লাই কৰি ল'ব বিউটি ব্লেণ্ডাৰটো ড্ৰাই হ'লে কেতিয়াও এটা শ্বাইন নিদিয়ে আৰু যদি আপোনালোকে তিয়াই লয় ধুনীয়াকৈ তেতিয়া চাব আপোনালোকে যেতিয়া এপ্লাই কৰে ধুনীয়া এটা শ্বাইনো আহে যোনসকলৰ যদি ডাৰ্ক স্পটছ আছে তাত অকমান বেছিকৈ লগাই ল'ব পাৰে আকৌ সো এতিয়া মোৰ হৈ গ'ল মুখৰ কাম সো আৰু একো নকৰোঁ সো এতিয়া মই ইউজ কৰিছোঁ ৱেট এণ্ড ৱাইল্ডৰ আইব্ৰাউ পেঞ্চিলডাল মিডিয়াম ব্ৰাউন শ্বেডত ভাল হয় এটা নেচাৰেল লুক দিয়ে আপোনালোকে যেতিয়া আইব্ৰাউ পেঞ্চিল ইউজ কৰিব বেছি প্ৰেছাৰ নিদিব আপোনালোকৰ এনেকুৱা লাগিব পাৰে যে একো হোৱাই নাই কালাৰটো আহাই নাই বাট একচুৱেলি কালাৰটো আহে আপোনালোকে তেনেকুৱা লাগে আপোনালোকৰ যে কালাৰটো আহা নাই আৰু স্পুলিডাল দি আপোনালোকে কম্বো কৰি থাকিব আৰু আইব্ৰাউ পাৰ্টটো আপোনালোকে কেতিয়াও মিছ নকৰিব এইটো স্কিপ নকৰিব কিয় কাৰণে আইব্ৰাউ কৰিলে এটা ক্লিন লুক দিয়ে যিটো আমি আইব্ৰাউ নকৰিলে বহুত বেয়া দেখি যদি আপোনালোকে একো নকৰেও আইব্ৰাউ পাৰ্টটো কিন্তু আপোনালোকে কৰিব সো এতিয়া এনেকৈ মই আইব্ৰাউ পাৰ্টখিনি কৰি লৈছোঁ এতিয়া মই আইশ্বেডোৰ কাৰণে ৱেট এণ্ড ৱাইল্ডৰ আইশ্বেডো পেলেট এটাৰ পৰা এটা কালাৰ লৈছোঁ এইটো ৰ'জ ইন দি এয়াৰ পেলেটটোৰ নাম সো তাৰ পৰা মই এইটো শ্বেড লৈ কিনে জাষ্ট আঙুলিৰেই মই লগাই লৈছোঁ আইলিডত এটাই কালাৰ ইউজ কৰি মই একো বেলেগ কালাৰ ইউজ নকৰোঁ যিহেতু ৰেগুলাৰ মেকআপ হয় জাষ্ট এটা আইশ্বেডোৰ টাচ দিবৰ কাৰণে মই অকণমান লৈ কিনে ধুনীয়াকৈ আঙুলিৰে লগাই লৈছোঁ আৰু চকুত যেতিয়া আমি কিবা আইশ্বেডো লগাওঁ আঙুলিৰে সদায় ৰিং ফিংগাৰটো ইউজ কৰিব যিহেতু সেইটো দি চকুত বেছি প্ৰেছাৰ নপৰে সো এনেকৈ লগাই লৈছোঁ আৰু সদায় তলৰ পৰ্চনটোতো লগাব আইশ্বেডো যিহেতু তেতিয়াহে কমপ্লিট লাগে আমি যদিও এটা লাইট মেকআপ বা এভৰিডে মেকআপ কৰিছোঁ আমি তলৰটো আমি লগাম এনেকৈ আপোনালোকে লগাই ল'ব সেম কালাৰ মেচিং কালাৰ্ছ লগাব সদায় যিটো ওপৰত লগাই সেইটোৱেই তলত লগাব সো এতিয়া মই LA18ৰ
কাজলডাল লগাম সিম্পল কৈ বেছিকে নহয় মই একদম লাইট কে লগাম থিন লাইন এটা লগাম কেনে যেহেতু এভৰিডে মেকআপ লুকত মই গুটেই মেকআপটো এটা সিম্পল ৰাখিব বিচাৰিছো এনেকে লগাই লম আৰু ওপৰ পাৰ্টটো মই অকমান লগাই লম এনেকে just চকুটো ডিফাইন কৰিব কাৰণে অকমান হেল্প কৰে because মই আইলাইনাৰো মই ইউজ নকৰো এটো মেকআপত নেক্সট অকল মই এতিয়া মাস্কাৰা লগাম আৰু মাস্কাৰাটো আপোনালোকে কেতিয়াও স্কিপ নকৰিব কেটামান বস্তু থাকে যিটা আপোনালোকে স্কিপ কৰিব নোৱাৰে এটা সিম্পল মেকআপৰ কাৰণেও সো মাস্কাৰাটো বিৰাতে ইম্পৰ্টেন্ট কিয় কাৰণে চকুটো লগে লগে ওপেন আপ হৈ যায় মানে এটা লুক এটা দিয়ে আৰু তেনেকুৱা আৰু ওপৰৰ তলৰ দুইটা আইলেছতে আপোনালোকে মাস্কাৰাটো লগাব আপোনালোকে ডিফাৰেন্সটো দেখিছেনে মাস্কাৰা আপোনালোকে কেতিয়াও এভয়েড নকৰিব কিয় কাৰণে এটা চকুক এটা ধুনিয়া ডিফাইন কৰি দিয়ে মানে চকুটো ওপেন আপ কৰি দিয়ে যেটো আমি ফেক ল্যাশ ৰেগুলাৰ টু ইউজ নকৰো সো এটা ভাল মাস্কাৰা আপোনালোকে লৈ লব আৰু মেবেলিনৰ এটো মাস্কাৰা ভাল হয় মই পাৰ্সোনালি ভাল পাইছো সো হৈ গল আমাৰ আই মেকআপ কমপ্লিট সো এতিয়া আমি সুইস বিউটিৰ এটা লিপ লাইনাৰ মই লগাইছো জাস্ট সিম্পল এনে এটা আৰু ভিতৰখিনি মই ফিল আপ কৰি লৈছো লাইট কৈ আৰু ইয়াৰ ওপৰত মই অথনি যেটো লেকমি 925 ৰ লিপষ্টিকটো মানে ইউজ কৰিছিলো চিক্সত হেতুৱে মই অকমান ইয়াৰ ওপৰত লগাই দিম মানে মই দুটা কালাৰ মিক্স কৰি লৈছো এটা লিপ লাইনাৰ আৰু এটো এটা লিকুইড লিপষ্টিক সো হৈ গল মোৰ এটোৱে লুক সিম্পল এভৰিডে মেকআপ লুক কমপ্লিটেড এই যেটো লুক মই আজি ক্ৰিয়েট কৰি আপোনালোকক দেখালো আপোনালোকে গম পালে বিৰাতে বেসিক হয় বিৰাতে সিম্পল হয় মই জাস্ট বেসিকে ফোকাস কৰিছো ময়শ্চাৰাইজিংৰ ওপৰত বিকজ ময়শ্চাৰাইজিং কৰিলে আপোনালোকক একো হাইলাইটাৰ এণ্ড অল আপোনালোকক একো নালাগে জাস্ট স্কিনটো আপুনি কেয়াৰ লব ময়শ্চাৰাইজ কৰিব আপোনালোকৰ এনে আপোনালোকৰ এটা গ্লোই মেকআপ আহিয়ে যায় অটোমেটিক্যালি সো এই যেটো ডেইলি মেকআপ লুকটো মই ক্ৰিয়েট কৰিলো দেখাত বিৰাট এলিগেন্ট লাগে আৰু আপোনালোকে সদায় ডেইলি ক্যাৰি কৰিব পাৰিব লাগিলে অফিসতে হওক বা আপোনালোকে কবাত ফুৰিব যাওতে হওক সিম্পল কে যদি আপোনালোকে কবাত যাব বিচাৰিছে সো তেতিয়া আপোনালোকে এই লুকটো ক্ৰিয়েট কৰিব পাৰে সো হোপছো আপোনালোকৰ ভাল লাগিলে আৰু আপোনালোকে ট্ৰাই কৰিব আজি ভিডিওটো চাই যদি আপোনালোকৰ অলপ ভাল লাগিলে লাইক কৰিব শেয়াৰ কৰিব ফ্ৰেণ্ডছৰ লগত আৰু সাবস্ক্ৰাইব কৰিব আৰু যোনসকলে ফাৰ্স্ট টাইম চেনেলটোলৈ আহিছে বা ফাৰ্স্ট টাইম ভিডিও চাইছে প্লিজ সাবস্ক্ৰাইব টু মাই চেনেল আৰু বেল বাটনটো যে আছে হেতু আপোনালোকে শিওৰলি হিট কৰি দিব so that আপোনালোকে নোটিফাইড হৈ যায় যেতিয়া মই নতুন ভিডিও আপলোড কৰো সো আকৌ লগ পাম আমাৰ নেক্সট ভিডিও টিল দেন বাই বাই